নমস্কাৰ মোৰ নাম চন্দ্ৰিকা সজনা মই সৰুৰ শ্ৰেণীবোৰ মই এটা কবিতা আবৃত্তি কৰিম এই কবিতাটোৰ নাম হয় হল উঠিল টক গছ লগাই খড় মদ জৌ জৌ কয় হৰিল নিয়ৰ হল জল জপ লাও পুলি লৰাই ৰুলো ৰুলোৰ লৰাই লফা ঘূৰাই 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 তাঘূৰ ঘূৰাই মতা বগা কৈ বগলি বহলাই বহিছে বলুকাৰ বিয়লি বেলা বকুল বাগৰিছে ববচা বনতে বুটলি বিলাংগয়ে বলা যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰক শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক তেনেহ'লে ধন্যবাদ।